নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। যদি আপুনি মেট্ৰিক পাছ কৰিছে তেনেহ'লে আপোনালোকৰ কাৰণে যথেষ্ট ধুনীয়া ভেকেঞ্চি এটা আছে। সম্পূৰ্ণ চৰকাৰী চাকৰি হয়, ল'ৰাসকলেহে এপ্লাই কৰিব পাৰিব, কিন্তু দৰমহা যথেষ্ট ধুনীয়া। ক'ৰ পৰা আহিছে ভেকেঞ্চিটো, কিদৰে এপ্লাই কৰিব লাগিব, গোটেইখিনি আমি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট, যিটো আপোনালোকে আমাৰ অফিচিয়েল ৱেবছাইটত গৈ চাব পাৰে, assamjobexam.co.inলৈকে গৈ। তো এইটো আহিছে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা, মিনিষ্ট্ৰী অফ ডিফেন্সৰ হয়। 30 অক্টোবৰৰ পৰা 8 নৱেম্বৰলৈকে ইয়াৰ অনলাইন আবেদন লোৱা হ'ব। এডুকেশ্যনেল কোৱালিফিকেশ্যন 10th ক্লাছ, মিনিমাম 50% আপোনাৰ এগ্ৰিগেট মাৰ্ক থাকিব লাগিব। যদি আপুনি SC/ST 5% কম অৰ্থাৎ 45% পালেও এপ্লাই কৰিব পাৰিব। তো 10 পাছ হ'লে ইয়াতে কি কি পোষ্ট আছে বুলি ক'লে, কুক অৰ্থাৎ ৰান্ধনি আৰু ষ্টিৱাৰ্ডৰ পোষ্ট আছে। ষ্টিৱাৰ্ড বুলি কওঁতে ৱেটাৰ, হাউচ কিপিং, মেইনটেনেঞ্চ, তেনেকুৱা ধৰণৰ পোষ্ট। কিন্তু দৰমহাটো যথেষ্ট ধুনীয়া। চাওক, ইয়াতে পে এলাৱেন্স 21,700 বেচিক পে, তাৰোপৰি আপোনালোকে পাব ইয়াতে প্ৰমোশ্যন। প্ৰমোশ্যন পালে 47,600 বেচিক পে হ'ব। জইন ইণ্ডিয়ান কোষ্ট গাৰ্ড .gov.in গৈ আপোনালোকে এপ্লাই কৰিব লাগিব। তো যিখিনি বন্ধু বান্ধৱীয়ে ইচ্ছা কৰে তেওঁলোকে ফুল এডভাৰ্টাইজমেণ্টটো ভালদৰে চাই লওক, আৰু যথেষ্টখিনি কথা ইয়াতে আছে। তো ইয়াতে চাওক, এই দুটা পোষ্টৰ কাৰণে বয়সৰ সময়সীমা যথেষ্ট কম, 18 বছৰৰ পৰা 22 বছৰৰ ভিতৰত হ'লেও এপ্লাই হ'লেহে এপ্লাই কৰিব পাৰিব। কিন্তু ইয়াতে এজ ৰিলেক্সেশ্যন আছে। তো যদি আপুনি SC/ST তেনেহ'লে 22ৰ লগত আৰু 5 বছৰ যোগ কৰি অৰ্থাৎ 27 বছৰলৈকে এপ্লাই কৰাৰ সুযোগ আছে। আৰু যদি আপুনি OBC হয় তেনেহ'লে 3 বছৰ এজ ৰিলেক্সেশ্যন আছে, অৰ্থাৎ 25 বছৰ পৰ্যন্ত আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে। যদি 25 বছৰ কমত আছে আৰু SC/ST সকল যদি 27 বছৰ কমত আছে তেনেহ'লে এপ্লাই কৰিব পাৰিব। আৰু জেনেৰেল কেণ্ডিডেট হ'লে 18ৰ পৰা 22 বছৰলৈকেহে সুযোগ আছে। এটা বিশেষ প্ৰব্লেম আপোনালোকে পাব পাৰে হয়তো, কাৰণ ইয়াৰ এক্সামটো আপোনালোকে কলিকতা চহৰলৈকে গৈ দিব লাগিব। আমাৰ নৰ্থ ইষ্টৰ পৰা যিমানখিনি কেণ্ডিডেটে এপ্লাই কৰিব লাগিব, যিমানে এপ্লাই কৰিব সকলোৱে কলিকতালৈকে যাব লাগিব এক্সাম দিবলৈ। নৱেম্বৰ মাহৰ শেষৰ ফালে ইয়াৰ এক্সাম অনুষ্ঠিত হ'ব, ৰিটন টেষ্ট অনুষ্ঠিত হ'ব, য'ত কোৱান্টিটিভ এপ্টিটিউড, মেথমেটিক্স, জেনেৰেল চায়েন্স, জেনেৰেল ইংলিছ, জেনেৰেল এৱেৰনেছ, য'ত কাৰেণ্ট এফেয়াৰ আৰু জেনেৰেল নলেজ থাকিব, আৰু তাৰোপৰি ৰিজনিঙৰ প্ৰশ্ন থাকিব। তাৰপাছতে এটা ফিজিকেল ফিটনেছ টেষ্ট এটা হ'ব। PWD কেণ্ডিডেটক ইয়াতে অৰ্থাৎ ফিজিকেলি হেণ্ডিকেপ হ'লে আপুনি ইয়াতে এপ্লাই নকৰিব। ইয়াতে লিখা আছে ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেটক এপ্লাই কৰিব মানা কৰিছে। ফিজিকেল ফিটনেছ টেষ্টত ইয়াতে 1.6 কিলোমিটাৰ আপোনালোকে দৌৰিব লাগিব। ৰিটন টেষ্টৰ পিছত হ'ব 20টা স্কোৱাড আপ কৰিব লাগিব, উঠক বৈঠক 10টা পুছআপ কৰিব লাগিব। তো আপোনালোকে নিশ্চয় যিখিনি জানিবলগীয়া আছিলে সেইখিনি গম পালে। ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। তো আজিলৈ ইমানখিনি, ধন্যবাদ।